দৰ্শকসকল এই মুহূৰ্তৰ এটা সুখবৰ প্ৰত্যেকগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰী এতিয়া 20,000 কৈ লাভ কৰিব কেন্দ্ৰীয় চৰকাৰৰ পৰা এটা ভাল খবৰ ৰেচন কাৰ্ডত নাম থকাসকলে এতিয়া লাভ কৰিব 20,000 কৈ টকা হয় ঠিকে শুনিছে আপোনাৰ বাৰু ৰেচন কাৰ্ড আছে নেকি যদি আছে তেন্তে আপোনাৰ বাবে আছে এটা ভাল খবৰ অতিকৈ কিয়নো ৰেচন কাৰ্ডত নাম থকা প্ৰত্যেকজন ব্যক্তিয়ে এতিয়া লাভ কৰিব 20,000 কৈ টকা চৰকাৰে বেংক একাউণ্টত সুমুৱাই দিব এই 20,000 কৈ টকা আৰু সম্পূৰ্ণ বিনামূলীয়াকৈ প্ৰদান কৰিব এই টকা আপোনাক কেনেকৈ পাব এই টকা জানি লওক আজিৰ এই ভিডিঅত বন্ধু বান্ধৱীসকল আপোনালোকে যদি এই 20,000টো পাব হলে কি কৰিব লাগিব চাওক প্ৰথমতে আপোনালোকে আপোনালোকৰ নিজৰ মোবাইলত আপোনালোকে টাইপ কৰিব মাই স্কিম স্ক্ৰম ব্ৰাউজাৰ বা আপোনালোকে গুগলত টাইপ কৰিব টাইপ কৰাৰ পিছত চাওক স্ক্ৰল ডাউন কৰিব দেখিছে মাই স্কিমৰ অফিচিয়েল পেজটো এইটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ আহিব তাৰপাছত আপোনালোকে কি কৰিব স্ক্ৰল ডাউন কৰিব চাওক দেখা পাইছে আপোনালোকে ইয়াতে টোটেল স্কিম চেণ্ট্ৰেল স্কিম আৰু ষ্টেট স্কিম আপোনালোকে কি কৰিব এই যিটো চেণ্ট্ৰেল স্কিম আছে আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আকৌ এখন এনেকুৱা পেজ খোল খাব ইয়াতে চাওক আপোনালোকে দেখা পাইছে আপোনালোকে কি কৰিব ইয়াত স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিব এনেকৈ চাওক আপোনালোকৰ সন্মুখত এতিয়া দেখা পাইছে মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেণ্ট আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব আৰু ইয়াৰ পাছত চাওক আপোনালোকৰ সন্মুখত এনেকুৱা এখন আকৌ পেজ আহিব তাৰপিছত স্ক্ৰল ডাউন কৰিব আপোনালোকে স্ক্ৰল ডাউন কৰাৰ পাছত আপোনালোকে কি কৰিব লাষ্টত মোৰ ডিটেইলছ দেখা পাইছে আপোনালোকে আপোনালোকে ইয়াতে ক্লিক কৰি দিব তো বন্ধু বান্ধৱীসকল আপোনালোকৰ সন্মুখত নতুনকৈ আকৌ এখন পেজ খোল খালে চাওক আপোনালোকে চেক ইলিজিবিলিটি আপোনালোকে ইয়াতে চেক কৰিব পাৰিব ডিটেইলছখিনি চেক কৰিব পাৰিব গোটেইখিনি ইয়াতে আছে আপোনালোকে ভালকৈ পঢ়ি চাব গম পাই যাব তাৰপিছত দেখিছে বেনিফিটছ আপোনালোকে ইয়াতে চেক কৰিব তাৰপিছত দেখিছে ইলিজিবিলিটি ইয়াতে আপোনালোকে ক্লিক কৰিব ইয়াতে ইলিজিবিলিটিখিনি আপোনালোকে 1 নম্বৰ 2 নম্বৰ 4 নম্বৰ গোটেইখিনি দিয়া আছে কোনখিনি মানুহে পাব কোনখিনিয়ে মানুহে নাপায় গোটেইখিনি দিয়া আছে তাৰপিছত দেখিছে এপ্লিকেশ্যন প্ৰচেছ আপোনালোকে চাওক অফলাইন কেনেকৈ কি কি কৰিব লাগিব 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ এইখিনি গোটেইখিনি দিয়া আছে আপোনালোকে ভালকৈ চাই ল'ব কেনেকৈ কি কৰিব লাগে গম পাই যাব তাৰপিছত চাওক ডকুমেণ্ট ৰিকুৱাৰ্ড আপোনালোকে ডকুমেণ্ট কি কি দিব লাগিব দেখা পাইছে আপোনালোকে এটা গোটেইখিনি দিয়া আছে আধাৰ নাম্বাৰ বেংক পাছবুক ৰেচন কাৰ্ড আপোনালোকে গম পাবই পঢ়ি চালে আপোনালোকে গোটেইখিনি গম পাব কি কি কৰিব লাগে তো বন্ধু বান্ধৱীসকল ইয়াত গোটেইখিনি দিয়াই আছে তো ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ লৈ যাব ধন্যবাদ।